বেক পেইন আছিলে আহোঁতে আপোনাৰ এম্বুলেন্সত আহিছোঁ গোটেই ভৰিটো মানে বিষ মই সেইটো L5S1টো মোৰ মানে ডিস্কটো স্লিপ হৈছিলে 3 বছৰ আগত মই সাৰ্জাৰী কৰা হৈছিলে মোৰ আকৌ তাতে হৈছিলে কি নাম ৰিতুৰাজ লাহন মই লখিমপুৰ ভিক্টোৰিয়াৰ পৰা আহিছোঁ এতিয়া বিষ চিকবিলাক নাই 100 হৈছে স্যাৰ ইয়াতে আহা বিশেষ কাৰণটো কি আছিলে কাৰণ বেক পেইন আছিলে তাৰপিছত গোটেই ভৰিটো মানে বিষ মই আহোঁতে আপোনাৰ এম্বুলেন্সত আহিছোঁ ঘৰৰ পৰা আহোঁতে তাৰপিছত হস্পিটেল গৈছিলোঁ যাওঁতে কৈছে সাৰ্জাৰী কৰিব লাগে বুলি তাৰপিছত আপোনাক ইয়ালৈ আহিলোঁ আহি পেলাই ট্ৰিটমেণ্টটো ল'লোঁ যিহেতু 4 দিনৰ মোৰ ভাগত মানে বহুত ইম্প্ৰুভমেণ্ট বহুত হৈছে যেনেকৈ আপোনাৰ এতিয়া মই খোজকাঢ়িব পাৰোঁ ধুনীয়াকৈ এতিয়া বিষ চিকবিলাক নাই এইটো যি টানি আছিলে টনাটো এতিয়া নাইকিয়া হৈ পৰিলে আগতকৈ মানে বহুত ভাল হ'ল ভাল আগত সাৰ্জাৰী কৰিছিল হয় 3 বছৰ আগত মই সাৰ্জাৰী কৰা হৈছিলে মোৰ ওকে তাৰপিছত আকৌ কৰিছিলে যে সেইটো L5S1টো মোৰ ভাগত মানে ডিস্কটো স্লিপ হৈছিলে আকৌ তাতে হৈছিলে এতিয়া L5S1 হয় ভাল হৈছে মাৰেটো নতুনকৈ কৰিছে হয় কৰিছোঁ আগৰটো L5S1 আছিলে হয় এতিয়া L5S1 আছে হয় 100ৰ পৰা কিমান 100 হৈছে স্যাৰ ঠিকে আছে ঠিকে আছে ঠিক আছে ঠিক আছে ঠিক আছে